হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আহি গ'ল ভাল খবৰ যিসকল মহিলাই আত্মসহায়ক গোট আছে বা যিসকলৰ দুটা বা তিনিটাতকৈ কম সন্তান আছে এইখিনিৰ ভিতৰত তেওঁলোকৰ কাৰণে যিখন ফৰ্ম আহিছে সেইখন ফিল আপ ফৰ্ম ফিল আপ কেনেকৈ কৰিব আৰু যদি এইখন ফৰ্ম ফিল আপ তেওঁলোকৰ কৰোঁতে যদি ভুল হয় তেনেহ'লে

দহ হাজাৰ টকা পাবনে নাই সম্পূৰ্ণ জানিব পাৰিব যদি আপুনি আপোনালোকৰ ঘৰত কোনোবা সদস্য আছে বা দহ হাজাৰ টকা পোৱাৰ যোগ্য় হয় তেনেহলে যদি আপোনাৰ ঘৰত এইখন ফৰ্ম আছে তেন্তে আপুনি যদি এতিয়ালৈকে ফৰ্মখন ফিল আপ কৰা নাই তেনেহলে আপোনাৰ কাৰণে আজিৰ এইটো ভিডিঅ' অত্যন্ত গুৰুত্বপূৰ্ণ ইয়াত যিখন ফৰ্ম চাবলৈ আহিছে মুখ্যমন্ত্ৰীৰ মহিলা উদ্যম উদ্যমিতা অভিযান ইয়াত যিটো দিয়া আবেদন পত্ৰ এপ্লিকেশ্যন ফৰ্ম আছে ইয়াত আপোনাৰ এক নম্বৰত কি লাগিব আপোনাৰ পাছপোৰ্ট ফটো লাগিব এটা আৰু আপোনাৰ সেই পাছপোৰ্ট ফটোখন ইয়াত লাগিব তাৰপিছত ইয়াত কুমিং নম্বৰটো আপোনাৰ লিখিয়েই থাকে আপোনাৰ যেতিয়া ফৰ্মখন লাভ কৰিব তেতিয়া ইয়াতে লিখা থাকে এনেকুৱা ধৰণৰ আৰু ইয়াত চাবলৈ এৰ তাৰপিছত এক নম্বৰত আছে আত্ম সহায়ক গোটৰ সদস্যৰ নাম আৰু যিহেতু মহিলা সেইকাৰণে সদস্য বুলি ইয়াত দিয়া আছে সেইকাৰণে নেম অফ দা এছ এচ জি মেম্বাৰ বা যিজনৰ ফৰ্ম তেওঁৰ নামটো ইয়াত লিখি দিব লাগিব আৰু আত্মসহায় গোটৰ নাম বা আপোনাৰ যি আপুনি যিখন গোটৰ হয় মহিলাই যিজন নামত পৰিব তেওঁ যিখন গোটৰ হয় সেই গোটৰ নামটো লিখিব লাগিব আৰু আত্মসহায় গোটৰ এম আই এছ ক'ড এটা আছে আৰু সেই ক'ড নম্বৰটো ইয়াত বঢ়াই দিব লাগিব তিনি নম্বৰত আৰু চাৰি নম্বৰত এটা লাগিব ইয়াত মোবাইল নম্বৰটো লাগিব যিটো এক্টিভ মোবাইল নম্বৰ সেইটো দি দিব আৰু যদি আপুনি ব্যৱহাৰ নকৰে তেনেহ'লে সেই মোবাইল নম্বৰখন ইয়াত নিদিব তাৰপিছত পাঁচ নম্বৰত আছে জাতি বা আপোনাৰ যদি জেনেৰেল হয় তেনেহলে সাধাৰণ আৰু অন্যান্য পিছপৰা যিসকল আছে তেওঁলোকৰ অ' বি চি এনেকৈ জনজাতি অনুসূচিত জাতি এছ চি এছ টি বা আপোনাৰ যিখন হয় সেইখিনি আপুনি তাৰ যিটো বক্স দি আছে তাৰ ভিতৰত আপুনি দি দিব ৰাইচিন আবেদনকাৰী মৰাণ মটক জনগোষ্ঠীৰ অন্তৰ্ভুক্ত হয় নেকি যদি আপুনি মৰাণ জনগোষ্ঠীৰ অন্তৰ্ভুক্ত হয় তেনেহ'লে য়েছ দিব আৰু যদি নহয় তেনেহ'লে ন দিব আৰু সাত নম্বৰতে আছে আবেদনকাৰী চাহ জনজাতিৰ অন্তৰ্ভুক্ত নিখি যদি আপুনি আপোনাৰ যদি চাহ জনগোষ্ঠী হয় তেনেহ'লে য়েছ আৰু যদি নহয় তেনেহ'লে ন বুলি দি দিব আৰু ছেভিং বেংক একাউণ্ট নম্বৰ বা আপোনাৰ যিখন বেংকৰ একাউণ্ট আছে সেই একাউণ্ট নম্বৰখন ইয়াত ভালকৈ দিব আৰু যাতে তেওঁলোকৰ সুবিধা হয় দেখা পোৱাত আৰু বেংকৰ নাম পাব আপোনাৰ কোনখন বেংক সেইখন বেংকৰ নামটো লিখি দিব ষ্টেট বেংক হ'লে ষ্টেট বেংক অফ ইণ্ডিয়া আৰু পাঞ্জাৱ নেচনেল বেংক এনেকুৱা আপোনাৰ যিখন বেংক হয় সেইখিনি আপুনি ইয়াত উল্লেখ কৰি দিব আৰু শাখাৰ নাম আপুনি কোনটো ব্ৰাঞ্চৰ পৰা বনাইছে আপোনাৰ সেই শাখাৰ নামটো আপোনাৰ পাছবুকত দিয়া থাকে সেইটোৰ পৰা চাই লিখিব পাৰিব আৰু আই এফ এছ ক'ড বা আই এফ চি ক'ড যিটো দিয়া আছে আপোনাৰ বেংকৰ একাউণ্টৰ যিখন পাছবুক সেই পাছবুকতো পাই যাব এইখন তাৰপিছত চাব লৈছে বাৰ নম্বৰত গাওঁ আপোনাৰ গাঁৱৰ নামটো ইয়াত লিখি দিব তাৰপিছত যিখন কৈছে গাঁও পঞ্চায়ত গাঁও পৰিষদ উন্নয়ন সমিতি গাঁও উন্নয়ন সমিতিৰ বা এম এছ চি সমষ্টিৰ নাম বা আপোনাৰ ইয়াৰ ভিতৰত যিটো আপোনাৰ গাঁও পঞ্চায়ত লিখি দিব আৰু তাৰপিছত উন্নয়ন খণ্ডৰ নাম বা আপোনাৰ উন্নয়ন খণ্ডৰ যিখন হয় সেইখন ইয়াত লিখিব লাগিব আৰু জিলাৰ নাম বা আপোনাৰ যিখন জিলা সেইখন ইয়াত লিখি দিব আৰু তাৰপিছত ইয়াত চাবলৈ পাইছে ষোল্ল নম্বৰ যিটো আছে সেইটো একেবাৰে মষ্ট ইম্পৰ্টেণ্ট হয় হৈছে বিধানসভা সমষ্টিৰ নাম বা শেহতীয়া সমষ্টি নিৰ্ধাৰণ আয়োগৰ প্ৰতিবেদন অনুসৰি বা আপোনাৰ যিহেতু কিছুদিন আগত ডিলিমিশ্যন যিটো হৈছে বা নতুনকৈ সমষ্টিবিলাক নিৰ্ধাৰণ কৰিছে বা আপোনাৰ যিখন সমষ্টি সেইখন আপুনি ইয়াত লিখিব লাগিব আপুনি যিটো পৰিছে যদি আপুনি নাজানে এতিয়ালৈকে তেনেহ'লে আপুনি কি কৰিব আপোনাৰ যিখন ভোটাৰ আই ডি নম্বৰ সেই নম্বৰৰ সহায়ত আপুনি গুগলত যেতিয়া আপুনি আপোনাৰ সেই ভোটাৰ আইডিৰ ডিটেইলছ খিনি আপুনি অনলাইনত চেক কৰিব তেতিয়া আপুনি সেই সমষ্টিৰ নামটো আপোনাৰ কণ্টত পৰিচয়খিনি ভালকৈ তাত দিয়া থাকে আৰু সেইটোৰ পৰা আপুনি লিখিব পাৰিব আৰু ফটোযুক্ত ভোটাৰ পৰিচয় পত্ৰৰ নাম বা আপোনাৰ যিখন ফটো সহকাৰে যিখন ভোটাৰ আইডি আছে তাত যিটো এ পিক নাম্বাৰ বা ভোটাৰ আইডি নাম্বাৰটো আপোনাৰ ইয়াত এণ্টাৰ কৰিব লাগিব তাৰপিছত ভোটগ্ৰহণ কেন্দ্ৰৰ নাম বা আপুনি কোনখন কেন্দ্ৰত ভোট দিয়ে সেইখন কেন্দ্ৰৰ নামটো লিখিব লাগিব ভোটগ্ৰহণ কেন্দ্ৰৰ নামটো ইয়াত লিখি দিব

তেনেহ'লে আপোনাৰ বি নম্বৰ যিটো দি আছে বা খ নম্বৰত যদি নহয় নতুন গছ পুলি ৰোপন হৈছে নে নাই কিন্তু লিখিব লাগিব নলিখে তেনেহ'লে আপুনি আৰু এই দহ হাজাৰ টকা লাভ নকৰিব আৰু সেইকাৰণে আপোনাৰ এই ফৰ্ম ফিল আপ যেতিয়া কৰিব সাৱধানতে অৱলম্বন কৰি কৰিব লাগিব আৰু তাৰপিছত ইয়াত চাবলৈ গ'ব দুহেজাৰ এঘাৰ চনত আগতে লোৱা মাইক্ৰ ফাইনেন্স ঋণৰ বাহিৰে আত্মসয় গোট গ্ৰাম্য সংকলন মণ্ডল পৰ্যায়ৰ সংগঠন বা বেংক আন কোনো বিত্তীয় প্ৰতিষ্ঠানৰ পৰা লোৱা যিকোনো ঋণ পোষধ কৰা হোৱা নাই নেকি যদি আপুনি এতিয়ালৈকে কিবা আগৰ পৰা ঋণ লৈছে তেনেহলে য়েছ লিখিব আৰু যদি লোৱা নাই তেনেহলে ন বুলি দি দিব কাৰণ যদি আপোনালোকৰ ইয়াত আপুনি ফৰ্ম ফিল আপ কৰোঁতে যদি আপুনি ভুলকৈ কৰে কিন্তু আপুনি ইয়াত ধৰা আপুনি লোনটো লৈছে এতিয়ালৈকে পৰিশোধ কৰা নাই কিন্তু আপুনি ইয়াত মিছাকৈ লিখি দিব যে মই লোৱা নাই কিন্তু যেতিয়া আপোনাৰ ফৰ্মটো অনলাইন কৰিব তেতিয়া আপোনাৰ সন্মুখত ধৰা পৰিব আৰু আপোনাৰ ফৰ্মটো আৰু আপুনি এই শপত নামতো আপুনি লিখিব যে ওপৰত যিখিনি ফৰ্ম ফিল আপ কৰাৰ সময়ত যিখিনি লিখিব সেইখিনি আপুনি যেতিয়া চাইন কৰিব সৎ বিশ্বাস আপুনি সত্য কটা বুলি লিখিব কিন্তু যদি পিছত ভুল হয় তেনেহ'লে আপোনাৰ শাস্তি হ'ব আৰু আপোনাৰ জৰিমনাও বিহু হ'ব পাৰে বা লগতে আপোনাৰ জেলো হ'ব পাৰে সেইকাৰণে আপুনি যেতিয়া ফৰ্ম ফৰ্ম ফিল আপ কৰিব যিখিনি সঁচা সেইখিনি লিখি দিব আৰু ইয়াৰ পিছত ইয়াত কি কৈছে পুঁজিৰ দ্বাৰা গ্ৰহণ কৰিবলগীয়া অৰ্থনৈতিক কাৰ্যকলাপ বা ইয়াত কি কৈছে গাখা চখ বা আপুনি এই যে ধন দহ হাজাৰ টকা লাভ কৰিব এই ধনটো লৈ আপুনি কি কৰিব সেইটো আপোনাৰ লিখি দিব লাগিব আৰু গাখা এটা পেজত দি আছে এই ফৰ্মত এই তাত সম্পূৰ্ণ লিষ্টখন দি আছে আপুনি কি কি কৰিব পাৰে আপোনাৰ যিখন পচন্দ মতে আপুনি যিকোনো এটা কৰিব পাৰিব আপুনি দহ হাজাৰ টকা লৈ কি কাম কৰিব সেইটো লিখি দিব আৰু ইয়াৰ পিছত ইয়াত যিটো ডিক্লেৰেশ্যন ইয়াত মই শ্ৰীমতী আপোনাৰ নামটো ইয়াত লিখিব লাগিব যাৰ নামত ফৰম তাৰপিছত আপুনি যিখিনি দিব সেইখিনি সম্পূৰ্ণ সচা দিব আৰু যদি আপুনি সচা নিদিয়ে তেনেহ'লে আপুনি পিছত বিবাদত পৰিব ইয়াৰ পিছত তেনেকৈ আপোনাৰ তাৰিখটো লিখি দিব আৰু আপোনাৰ প্লেচ আপোনাৰ ঠাইৰ নামটো লিখি দিব তাৰপিছত আপোনাৰ নেম বা আবেদনকাৰী চহি আপত্ৰই শ্ৰীমতী পিতা বা স্বামীটো লাগিব আৰু তাৰপিছত আপোনাৰ বয়স বা আত্ম হয় গোটৰ এগৰাকী সদস্য আৰু গোটৰ যিখন এম আই এছ কট সেইখন কট ইয়াত লিখি দিব আৰু তাৰপিছত সংকল্প পত্ৰটো ছেম আৰু তাৰপিছত মোৰ উপস্থিতি আবেদনকাৰীয়ে ইয়াত যিটো সাক্ষৰ কৰিছে সেইটো ইয়াত লিখিব লাগিব আৰু সাক্ষীৰ স্বাক্ষৰ বা যিজন সাক্ষী এটা স্বাক্ষৰ লাগিব আৰু আপোনাৰ আবেদনকাৰী স্বাক্ষৰ এটা ইয়াত দিব লাগিব আৰু এইখিনি আপুনি সম্পূৰ্ণ ফিল আপ যেতিয়া কৰিব আৰু ইয়াত চলি আছে অমৃত বৃক্ষ আন্দোলনৰ অংশৰূপে ৰোপণ কৰা পুলি কেইটাৰ ফটো আপুনি যেতিয়া গছপুলি ৰোপণ কৰিছিল ৰোপণ কৰিবলৈ দিছিল যেতিয়া আপোনাৰ জিঅ' টেক যিটো ফটো সেই ফটো আপোনাৰ কি এতিয়া কম্পিউটাৰ দোকানৰ পৰাখিনি প্ৰিণ্ট কৰি আনি আপোনাৰ ইয়াত শুদ্ধ হয় তেনেহলে আপুনিও হাজাৰ টকা লাভ কৰিব আৰু আপোনাৰ এই গোৱা যিটো শাখা ইয়াৰ পৰা আপুনি কি কৰিব লয় ইয়াৰ পৰা আপুনি বাছনি আছে আৰু যোগ্যতাবিলাক ইয়াত দিয়া আপুনি এই ধনখিনি লাভ কৰিব না নাই ইয়াত সম্পূৰ্ণ যোগ্যতাবিলাক দিয়ে চাব পাৰিব আৰু বাচনি সমিতি বা চিলেকশ্যন কমিটি এটা বনাই দিব আৰু আপুনি যদি এইটো ফৰ্ম ফিল আপ কৰি জমা দিয়াৰ পিছতে যে আপুনি দহ হাজাৰ টকা লাভ কৰিব সেইটো নহয় ইয়াৰ পিছত চিলেকশ্যন হ'ব আপুনি আৰু ভেৰিফিকেশ্যন হ'ব ভেৰিফিকেশ্যনত আপুনি যদি আপুনি সম্পূৰ্ণ তথ্য সঁচা দিয়ে তেনেহ'লে আপুনিও এই গোটৰ আণ্ডাৰত যিখন দহ হাজাৰ টকা সেইখিনিৰ কাৰণে আপুনিও যোগ্য হিতাধিকাৰী হব আৰু এইখিনি আছিল যিসকল এতিয়ালৈকে গোটৰ যিখন দহ হাজাৰ টকা লাভ কৰিব নাই তেওঁলোকে এনেকৈ তেওঁলোকৰ ফৰ্মআপ কৰি ল'ব পাৰিব